সো ৱেলকাম টু লাইটনিং গুৱাহাটী। তো আজি আমি মানে ভাবিছোঁ আৰু যে অলপমান গুৱাহাটীৰ চিৰিয়াখানা অৰ্থাৎ জুত গৈ কিনে একবাৰ ঘূৰি আহোঁ, হয়নে? লগতে আপোনালোকে বলক অলপমান চিৰিয়াখানালৈ যাওঁ আৰু অলপমান জুত চাই আহোঁ। আজি গৈছোঁ আছোঁ জুত, কিন্তু নাজানো তাতে বৰ্তমান খোলা আছে নে বন্ধ আছে। কৰোণাৰ পিছত আজিলৈকে এতিয়ালৈকে মই যোৱা নাই। তো বলক গৈ কিনে চাওঁ আজি জুত খোলা আছে নে বন্ধ আছে। যদি বন্ধ হয় তেতিয়া অলপমান ঘূৰি পকি আহিম আৰু আৰু যদি খোলা আছে তো এনজয় কৰিম। তো বলক অলপমান আমাৰ লগত ৰাস্তাটো এনজয় কৰক। তো মানে কি এনেকৈয়ে আৰু ঘৰৰ পৰা ওলালোঁ ধুনীয়াকৈ, মানে গা পা ধুই মানে খাই বৈ তাৰপিছত আমি মানে নাৰাংগী হৈ হাতীগছ চাৰিআলি হৈ কিনে তো আমি ইফালেদি টাৰ্ণটো ল'লোঁ আৰু লাহেকৈ। অলপমান ৰাস্তাটো মানে ইমান এটা ভাল নহয়, মানে আগফালে ৰাস্তাটো মানে বেয়া আছিলে, তথাপি মানে শ্বৰ্টকাট হ'ব বুলি আৰু মই ল'লোঁ আৰু। নাজানো সেইখিনি জেগা ভাল কৰিছেনে নাই, অলপ গ'লে গম পাম আৰু। তো বাছ অলপমান ঘূৰি পকি এনেকৈয়ে যাওঁ, তাৰপিছত আজি কৈছিলে চাওঁ জুত কেনেকুৱা কি। আৰু হ'ল বহুত দিন হ'ল, মানে লকডাউনৰ বহুত আগত গৈছিলোঁ, তাৰপিছত আৰু যোৱা নাই। আৰু আজি মোৰ লগত আছে প্ৰণৱ, যোনে নেকি বৰ্তমান কেমেৰামেন মানে কি কেমেৰা ধৰি আছে। তো বাছ অলপমান ৰাস্তাখিনি অলপমান এনজয় কৰক আৰু বলক জুত যাইখিনি অলপমান চাই লওঁ কেনেকুৱা লাগে আজি। তো আমাৰ লগত অলপমান ৰাস্তাটো এনজয় কৰক আৰু বাছ। ইয়াৰ পৰা বেছি টাইম নালাগে আমাক, ধৰক হাফ এন আৱাৰৰ ভিতৰত গৈ পাম, বাট আপোনালোকে হাফ এন আৱাৰ মানে কি মানে অপেক্ষা কৰিব নালাগে। তো আমি অলপমান মানে কি মাজে মাজে স্কিপ কৰিম আপোনাৰ ৰাস্তাখিনি, কাৰণ ইমান দীঘল হৈ যাব আপোনালোকৰ ভিডিঅ'টো। তো মানে যিখিনি আৰু অলপমান মানে কি ভাল বেয়া গোটেইখিনি আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম, যিখিনিলৈকে মানে কি ভিডিঅ'ত মানে কভাৰেজ আমি কৰিব পাৰোঁ। তো বলক এতিয়া ধুনীয়াকৈ আমি যলৈ যাওঁ। তো ইয়াৰ পৰা মই ল'ব লাগিব ৰাইট টাৰ্ণ। তো মই চৰি হয় ৰাইট টাৰ্ণ। তো মই বোলে ৰাইট টাৰ্ণ ল'লোঁ। ৰাইট টাৰ্ণ লৈয়ে মই দেখিবলৈ পালোঁ যে ইয়াৰ ৰাস্তাটোতো এতিয়ালৈকে ভাল হোৱা নাই, কাৰণ চাওক ইয়াত শিলগুটি পৰি আছে, মানে কি ৰাস্তাৰ যিটো কাম হয়তো এতিয়ালৈকে চলি আছে। আৰু এয়া কি বানপানী, ৱাহ, এইটো সময়তো বানপানী, মানে কি ক'ম আৰু, গুৱাহাটী চহৰৰ এইটো এটা প্ৰব্লেম। অলপমান মানে কুঁৱলী পৰিলে মানে কি বানপানীয়ে দেখা দি দিয়ে, কি ক'ব আৰু, উপায় নাই, তাৰে মাজতে যাবতো লাগিবই যিহেতু এইফাল দি আহিলোঁ। মানে আমি ডাইৰেক্টলি হাইৱে হৈ কিনে মানে কি মেইন ৰোডে যাব পাৰিলোঁহেঁতেন, বাট সেইফাল দি গ'লে অলপমান ঘূৰিব বেছি লাগে। তো মানে শ্বৰ্টকাট ল'লোঁ আৰু যে অলপমান জল্দিকৈ গৈ পাম বুলি, কিন্তু এনেকৈ ৰাস্তা বেয়া বুলি ভবা নাছিলোঁ। তো বলক একো নাই, অলপমান এই ভাঙা চিঙা ৰাস্তাৰে যাওঁ বলক, একো নাই। অলপমান কেতিয়াবা কেতিয়াবা গাঁৱৰ যিটো ফিলিংছ, যিহেতু মানে কি গাঁৱৰ ৰাস্তাবোৰ প্ৰায়বোৰ এনেকুৱা থাকে, তো সেই ফিলিংছটো ল'ব লাগে। তো বাছ এনেকৈয়ে অলপমান মানে কি শিলগুটিৰ মাজেৰে শিলগুটিৰ পাৰেৰে আশে পাশে দি ঘূৰি পকি আৰু কেনেবাকৈ গ'লোঁ আৰু ধুনীয়াকৈ। বলক আপুনিও আমাৰ লগত চ' অলপমান ঘূৰি পকি একাই বেকাই হৈ কিনে আহি পালোঁ আমাৰ জু। আপুনি পৰা চাব পাৰে যে অসম ৰাজ্যিক চিৰিয়াখানা। তো ইয়াৰ যিটো কাউণ্টাৰ আছে মোকতো লাগি আছে বন্ধ বুলি, বাৰু একো নাই। আমি আগতে গাড়ীখন মই ইয়াত ক'ৰবাত মই পাৰ্ক কৰি লওঁ, পাৰ্ক কৰাৰ পিছত আমি ভিতৰলৈ যাই কিনে চাই আহোঁ। তো গাড়ীখন মই ইফালে ক'ৰবাত পাৰ্ক লগাই দিওঁ আৰু ধুনীয়াকৈ। চ' গাইজ আমি আহি পালোঁ জুত, এতিয়া নাজানো জুত খোলা আছে নে বন্ধ আছে, বলক অকণমান গৈ কিনে চাই আহোঁ বৰ্তমান জুত খোলা আছে নে বন্ধ আছে। মানুহ চানুহ কম আপুনি চাব পাৰে, একেবাৰে মানুহ নাই। তো অলপ চাই আহোঁ জু বৰ্তমান বন্ধ নে খোলা আছে। তো বাছ এনেকৈ গাড়ীখন পাৰ্ক কৰি কিনে মই আপোনাক দেখাব বিচাৰিছোঁ কাউণ্টাৰটো। আপুনি চাব পাৰে একদম চাৰিওফালে মানে কি লেতেৰা, মানে কি জংঘল হৈ আছে, মানে আশে পাশে মানুহ নাই, মানে কি ধৰক চিৰিয়াখানা বহুতে চাবলৈ অহাও নাই যিহেতু বন্ধ হৈ আছে। বাছ অলপমান মানুহে ইয়াত ঘূৰিব আহে কাৰণে আহিছে আৰু আপুনি চাব পাৰিছে, কিছুমান কাপলছো আছে বাৰু। তো যি নহওক, তো ইফালে আমি চাবলৈ গ'লে যিটো কাউণ্টাৰ আছে বৰ্তমান ট'টেলি বন্ধ হৈ আছে, আপুনি চাব পাৰিছে এটাও মানুহ নাই। বাছ বান্দৰ আছে কিছুমান, কিছুমান মানে নহয় ভালেখিনিয়ে বান্দৰ আছে, কিন্তু আপুনি কাউণ্টাৰত চাব পাৰে কাউণ্টাৰ ট'টেলি বন্ধ হৈ আছে। তো চাগে ট'টেলি বন্ধ আৰু, কি কৰিম, উপায়তো নাই। গাইজ বেকাৰ হ'ল আজি জুত অহা, কাৰণ বন্ধ হৈ থাকিল। তো এতিয়া ডিচেম্বৰৰ 1 তাৰিখে খুলিব বুলি কৈছে, ঠিক আছে আহোঁ আকৌ ডিচেম্বৰৰ 1 তাৰিখে, তাৰপিছত জুৰ ভিতৰখিনি আমি চাব পাৰিম। কিন্তু আজি আপোনাৰ বাছ এইখিনি অলপমান চাব পাৰিম আৰু। তো বলক আশে পাশে অলপমান এনজয় কৰোঁ।